নমস্কাৰ মই ৰিমজিম বৰা আজি মই জি টুৱেণ্টিৰ ওপৰত দুআষাৰমান ক'বলৈ ওলাইছোঁ জি টুৱেণ্টি বা গ্ৰুপ অফ টুৱেণ্টি হৈছে বিশ্বৰ বিশখন বৃহৎ দেশৰ অৰ্থনীতিৰ মঞ্চ যি বিশ্বৰ অৰ্থনীতিত সন্মুখীন হোৱা সমস্যাকে ধৰি গোলকীয় উষ্ণতা বৃদ্ধি সন্ত্ৰাসবাদ নিৰ্মূলকৰণ আদি বিষয়ৰ ওপৰত আলোচনা কৰে জি টুৱেণ্টিৰ অন্তৰ্গত সদস্য দেশ বিশখন হৈছে অষ্ট্ৰেলিয়া আৰ্জেণ্টিনা ব্ৰাজিল কেনেডা চাইনা ফ্ৰান্স জাৰ্মানী ইণ্ডিয়া ইণ্ডোনেছিয়া ইটালী জাপান ছাউথ কোৰিয়া মেক্সিকো ৰাছিয়া ছাউদি আৰেবিয়া ছাউথ আফ্ৰিকা টাৰ্কী ইউকে ইউ এছ এৰ লগতে ইউৰোপীয়ান ইউনিয়ন বিশ্বৰ অৰ্থনৈতিক সংকটৰ সৈতে মোকাবিলা কৰিবলৈ বিশেষকৈ এছিয়া মহাদেশৰ বিত্তীয় সংকটৰ পিছত 1919 চনত জি টুৱেণ্টি গঠন কৰা হৈছিল 2008 চনৰ পৰা প্ৰতি বছৰে অতি কমেও এবাৰকৈ সদস্য দেশসমূহত জি টুৱেণ্টি সন্মিলন অনুষ্ঠিত কৰা হৈছে প্ৰতি বছৰে জি টুৱেণ্টিৰ সভাপতিত্ব হস্তান্তৰ কৰা হয় আৰু 2023 বৰ্ষত ভাৰতে ইয়াৰ দায়িত্ব লাভ কৰিছে যাৰ বাবে এক বিশ্ব এক পৰিয়াল এক ভৱিষ্যত লক্ষ্যৰে দেশৰ বিভিন্ন স্থানত ইতিমধ্যে জি টুৱেণ্টিৰ বৈঠক অনুষ্ঠিত কৰা হৈছে ধন্যবাদ